Good morning, সকলোকে আকৌ নতুন এটা ভিডিঅ'লৈ স্বাগতম। আজি আছো জোনাইত লগৰ এটা ঘৰত ৰাজেশ বুলি কয়। কালি যে লাষ্ট ভিডিঅ'ত আপোনালোকে দেখিছিলে সি আৰু আমাৰ এফালে ইয়াৰ বৰুৱা এটা ওলাইছে আৰু মই ওলাই মেলি পৰা ফিটিং ৰেডি হৈ গ'লোঁ আৰু সি বাহিৰত গৈছে। বেগ চেগ ৰেডি কৰিছোঁ। এইটো বেগ নিলোঁ বাৰু, এইটো বেগ নিলোঁ। ইয়াৰ ৰাজেশৰ এটা বেগ আছে, এইটো বেগ লৈ যাম। নেক্সট আজি গৈ আছোঁ এনেকৈ গৈ পাছিঘাট যাম। পাছিঘাট গৈ চিৰকি ৱাটাৰফল, তাৰপিছত বৰাক চৰাক কিফাৰুৱা দেখাবলৈ চেষ্টা কৰিম। লেটছ গো। ফাইনেলি যাত্ৰা আৰম্ভ। পাছিঘাট আৰু বেলি এডৰ জেগাটো এইটোৱে আছিলে। সেইকাৰণে বতৰটো ৱেডাৰটো ভাল চলাইছে আৰু এজন আছে লগত, তাক কাগজ লৈ পেলাই আমি চাৰিটা ওলাইছোঁ। এইটো কি ধেমাজি পশুপালন কেন্দ্ৰ নে কিনো? নাই আৰু কিছু চাই লওঁ। মানে আমাৰ ইয়াত যদি দিয়ে এইটোতো জোনাই টাউনে ন? এইটো অৰুণাচলী দাটো মোক এনেকুৱা খুলি আৰু দাদা এইটো চাইডত আপোনাৰ আহি প্ৰায় জিলুং ভিলেজ পাইছোঁহি। এইটো হৈছে জিলুং ভিলেজ পাছিঘাটৰ দিয়া আছে জিলুং ভিলেজ আৰু অলপ দূৰ আছে আৰু মোটামুটি। এইটো আছিলোঁ যোৱাবাৰ। আৰু এইখন হোটেলতে খাইছিলোঁ, এই বেক চাইডৰ হোটেলখন। আচ্ছা মাৰ্কেট ফাইনেলি আহি আৰু অলপ দূৰ আছে আৰু ৰাণাঘাট ব্ৰিজ পাবলৈ। আমাৰ লগৰ এইকেইটা ই আছে, এই দুটা আৰু ইয়াৰে এজন লোকেল আহি আছে পাছিঘাটৰ ল'ৰা, আমাক লগ পাব সি আৰু সিও যাব আমাৰ লগতে অলপ দূৰ। মানে কি হৈ যাওঁ এই চাইডে পূৰা একদম তাততো দেখা মাত্ৰ পূৰা পাহাৰ আৰু এই ব্ৰিজখন আৰু এই দেখা ওচৰৰ ব্ৰিজখন যে এইখন ৰাণাঘাট ব্ৰিজ নহয় বাৰু, ইয়াৰ আগত আছে ৰাণাঘাট ব্ৰিজ। পূৰা এইটো টাইমত আৰু একদম সৰু টোপাল বৰষুণ দি আছে ন, একদম মজা লাগিছে। ঠিক আছে, ৱেলকাম টু জৱাহৰলাল নেহেৰু কলেজ পাছিঘাট। এইটোৱে কলেজটো, জৱাহৰলাল নেহেৰু কলেজ।
এই সাইডত যে বস্তুটো দেখিছে সেইটো হৈছে আপোনাৰ যোনখিনি বয়লাৰৰ মানে কি হয় ছালটো আৰু পেটটো এনেকুৱা কৰি মিলাই পেলাই এইটো এটা কেন মানে বিয়েৰৰ কেনৰ বটলত ভৰাই আৰু ভৰাই পেলাই তাত মানে কিবা লোহাৰ যখন জালনাৰ ওপৰত মানে দি দিয়ে পুৰি দিয়ে আৰু তাৰপিছত এইটো তেনেকৈ বস্তুটো বনায় আৰু এইখিনি পুৰা বটলত পুৰা ঠেচি মানে সোমাই দিয়ে কিছুমান হাফকৈ দিয়ে কিছুমান ফুলকৈ দিয়ে এনেকুৱা ধৰণৰ আৰু এইটো চাইডত দেখিছেনে সেই লোহাৰ জালনাখনতে মানে বনায় আৰু এইটো চাইডত দেখিছেনে টেমাবিলাকত এটা কাগজৰ সাফৰ দি থৈছে ৰাণাঘাট আলু 104 বলেং 94 পেংগিং 67 মানে আলুলে ইয়াৰ পৰা ৰাণাঘাটৰ পৰা 104 কিলোমিটাৰ 104 ৰেংকিং 13 কিলোমিটাৰ ৰতাং 47 ইয়ামবুং 57 মানে এই আলুৰ পৰা নেক্সট মেচুকা চাগে এনেকুৱা হ'ব আৰু এটাতকৈ আগতে হ'ব নেকি মেচুকা মেপ চাৰ্চ কৰি চালে গম পোৱা যাব অঁ ৰাণাঘাট এইখন চিৰকি ৱাটাৰফলটো এইখনতে আছে এই অলপ অঁ ৰাণাঘাটটো এইফালে আছে অঁ এইটো চিৰকি যোৱাটো মানে ৰাণাঘাট পিছটো এইটো চাইডত আছে এইটো আছে চিৰকি যোৱা ৰাস্তাটো এইটো বদাকো হয়গৈ ন বদাক ওলাইগৈ অঁ এইবিলাকে দেখিছে যে অলপ আগতে এটা ভিডিঅ' কৰিছিলোঁ যে আপোনালোকক এনেকুৱা বিয়েৰৰ কেনৰ বটলবিলাকত সেইটো হেৰি কৰে আপোনাৰ মাংসটো তাত মানে ব্ৰইলাৰ মাংসটো ছালবিলাক ভৰাই পেলাই তাত মানে হেৰিয়াত কৰি দিয়ে আৰু কিবা কৰে তেনেকুৱা কৰে বিৰাট ইণ্টাৰেষ্টিং বালি চালি গাড়ী পুৰা দিয়ে আৰু अरे भगाओ ना भगाओ थोड़ा भगाओ ना वाटरफॉल लैंडस्लाइड हो सीधा कि पूरा खोई तो सब पहाड़ ओ रास्ता याते आलू सालू फाले तो आरु बेया न रास्ता रानाघाट ब्रिज तो এই रानाघाट ब्रिज फाइनली आহি পাই গলি সিৰকি ওয়াটাৰফল আৰু এইটো সাইডতে আছে সিৰকি ওয়াটাৰফলটো আৰু এইখনটো দলং এখন আছে এইখনত আৰু ইয়াত সিৰকি লিখা আছে দেখিছেন এইটো সিৰকি আৰু এইটো সাইডত পুৰা উঠি যাব লাগিব খটখটি বগাব লাগিব মানে খটখটি বগাব লাগিব তাত গাড়ী দেখি যায় পুৰা এই সোপা সিৰকি যোৱা খটখটি ষ্টাৰ্ট এই সোপা হেল্ল গাইস ঠিক আছে सर टिकेट काउंटर से टिकेट कोई बोले तब से थे जाओ पर जाओ तक अलग कोई ना नहीं मुझे साइड में मेट्रो इधर हे रिक्स हेलो गाइस हेलो बहुत ওখ হয় ন তোলা দিগদাৰ হয় মই দুবাৰ বগাইছো মই দুবাৰ হৈছে এইটো নম্বৰ এবাৰ আহিছিল তো ঠাণ্ডা দিনত আহিছিল ন হেবা हेबा इमान हेरी नाছিলে हां अरे सब्सक्राइब कर देगा ना फॉलो करो शेयर करो सब्सक्राइब करो भाई को आग बढ़े जाओ हां वाह हम लोग सिरकी उतरे हैं सिरकी उसका नहाने के लिए हां वाह हमें ये साइड YouTube का चैनल का नाम क्या है हां बोरवास ट्रैवल है YouTube का चैनल का नाम
सब्सक्राइब कर दो हाँ ठीक है ये भाई अच्छा से बता रहा है हम लोग भी अच्छे से ध्यान से सुनिए उसके बाद जाके फॉलो करो शेयर करो सब्सक्राइब करो सब करो हाँ बेल आइकन को दबा दो दबाना मत भूलो हाँ अच्छा बढ़िया और बहुत ऊपर आहिब लगे तो कष्ट হৈছে অলপ पाइपलाइन दिया पाइप झिली चिली এইবিলাক বহুত আছে দেই কিলা পুৰা মাতিছে এইকণতে ভাগৰ লাগিছে এনেকৈ বৰুৱা आ जाओ अरे भगाओ अरे हम तो पहुंच ही गया हिंदी हाँ इसे अসমীয়া खाना पाइছো यार ओ पाले मानो बहुत আছে बहुत बाबू कैसा लगा बाबू कैसा लगा बढ़िया लगिसे पाथर बिलाक बहुत स्लिपी हो আছে ओय ई तात उठिब লাগিব এই তাত একদম ওপৰ পুৰা বিশ্বাস কৰ কেমেৰাটো অন নাছিল বেয়াকে পৰিছিল ওই বেয়াকে পৰিছিল তথাপি আহি আছে ওই ওই এটো খালাহে কি জানি এটো খালাহে জছে না ও মাই গড বহুত উপৰ দে বহুত উপৰ ভৰি বিষাবই এই তাত যাব লাগিব এই তাত যাব লাগিব এইটো ডেম কিবা বনাই দিছে আহে এনেকুৱা এটা জাৰ্ণি কৰিব লাগিব আপোনালোকক ইমানকৈ ক'লোঁ আৰু একদম এইটো একদম পুৰা একদম খালি ইমানে পিছল হৈ আছে নহয় কি ক'ম আৰু আপোনালোকক একদম পানীত পাইপলাইন পাৰ কৰিব লাগিব একদম এই আছে চব বহুত দূৰ চিৰি বগাই পুৰা একদম কাপোৰ চাপোৰ খুলি দিলোঁ খুলি এচাইডত আহি পাই গৈছোঁহে মেইন জেগাটো চাবনে আল্টিমেট এইটো খালি এটা কথা কওঁ আপোনালোকক ইমান সহজ নহয় দেই এইটো বহুত বেছি ৰিক্সি আৰু টান হয় মানে একো শুনা নাই মাত লাহে বৰুৱা লাহে My God! Oh my God! This is the waterfall. Oh my God! Very danger.
ফাইনেলি এইটো চাইডত আহি পালোঁ বদাক আৰু বদাকত এখন হেংগিং ব্ৰিজ আছে আপোনালোকে সকলোৱে জানে মই বদাকৰ হেংগিং ব্ৰিজখন দেখুৱাইছোঁ ৰ'ব 1 মিনিট এই তলত যে দেখিছে এইখন হৈছে আপোনাৰ হেংগিং ব্ৰিজ আৰু যেতিয়া আমি খৰালি টাইমত আহিছিলোঁ মানে ইয়াত তলত পানী নাছিলে কোনো পুৰা শিলগুটি আৰু বালি আছিলে আৰু এইখনেই আপোনাৰ হেংগিং ব্ৰিজ একদম পুৰা ধুনীয়া পুৰা নদী পানী বৈ আছে আৰু বদাকৰ মেইন ভিউ পইণ্টটো এইখনে আগতে এই ছাইডটো যাওঁতে মানে যদি যেতিয়া মানে খৰালি মাহ আছিলে ইয়াত কমলাৰ টেঙা দোকান কিবা কিবি ইতিমধ্যে ঢেৰ আছিলে মানে আৰু বদাকতে আমাৰ লাষ্ট হ'ব আৰু ইয়াৰ পৰা ভিডিঅ'টো এণ্ডিং কৰিম আৰু বদাকৰ ভিউটো অকণমান চাই লওক একদম মানুহ একদম কমটি মানুহ আছে দেই হাইকা 220 আৰু এইটোৱে যে হৈছে পেংগং ভিউ পইণ্ট পংগিং ভিউ পইণ্ট পংগিং বুলি কোৱা হয় পেংগং ভিউ পইণ্ট আৰু এইটো চাইডে যে আমি ক্লাইম্বিং কৰিছিলোঁ সেই মাউণ্টেইনটো বদাক ভিউ পইণ্ট বা পংগিং ভিউ পইণ্ট বুলি কোৱা হয় আৰু কৈছিলে যে ৰিক্স লৈ সেইখিনি কোনখিনি কাম কৰিব পৰা যায় আৰু সেইকাৰণে মই ক্লাইম্বিং কৰিছিলোঁ আমি দুজনে বাকী 6জনমান গৈছিলোঁ বাকী 2জনমানে নোৱাৰিলে মই ৰাজেশ বোলাজনে আমি ক্লাইম্বিং কৰিছিলোঁ ক্লাইম্বিং কৰি আহোঁতেনে যাওঁতেনে বহুত হৈছিল কিন্তু আহোঁতে বহুত শ্লিপি হৈছিল সেইকাৰণে লাহে আহিবলগীয়া হৈছিল বাকী এক্সপেৰিয়েঞ্চ বঢ়িয়া ফাইনেলি আহি পাই গ'লোহি ৰাণাঘাট ব্ৰিজ মানে ডাইৰেক্ট চিৰকি ৱাটাৰফলৰ পৰা ডাইৰেক্ট আহি ৰাণাঘাট ব্ৰিজ পালোহি আৰু আমি দুটা আহিছোঁ আৰু এহে দুটা মানে আগত আছে মানে আৰু এইটো হৈছে ৰাণাঘাট ব্ৰিজ এইখন এইটো চাইডে আমি এইটো চাইডৰ পৰা আহিছিলোঁ ঠিক আছে আই লভ পাছিঘাট এইটো হৈছে পাছিঘাটৰ মানে আই লভ লিখি থোৱা পাছিঘাট আৰু এইখন হৈছে আপোনাৰ ৰাণাঘাট ব্ৰিজখন আৰু এইখন হৈছে ব্ৰহ্মপুত্ৰ ইয়াত এখন চাগে হেৰি বুলি কয় দিবং নে কিবা এনেকুৱা বুলি কয় চাগে মই নামটো চালে গম পাম বাকী সেইখিনি আছিলে আৰু ইয়াতে দুইটা ফটো ক্লিক কৰোঁ আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে আজি এটা লাষ্ট ব্লগ আছিলে আৰু গতিকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰিব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ চিলড্ৰেন টাটা বাই বাই